না, আমার প্রতিবেদন প্রস্তুত হয়েছে আর আমি অকণমান পিছতে অসম চৰকাৰৰ ওচৰত আমি যিখন প্ৰতিবেদনখন দাখিল কৰিম আমাৰ সম্পূৰ্ণ হৈছে। আজিয়ে দেখিব যিহেতু চি বি এছ চি বা অন্যান্য ষ্টেট বৰ্ডৰ যিটো মডেলিটিজ, সেই মডেলিটিজটোকে আমি আমাৰ ইয়াত খাপ খোৱা ধৰণে সজাই আমি এটা মডেলিটিজ আৰ্হি এটা প্ৰস্তুত কৰিছোঁ আৰু মই ভাবোঁ যে আমাৰ আৰ্হিটো ছাত্ৰ ছাত্ৰীৰ কাৰণে উপযোগী হ'ব, তেওঁলোকৰ কাৰণে লাভজনক হ'ব বুলি আমি আশা কৰিছোঁ। আৰু টেনতটো থাকিবই, ক্লাছ টেনতটো মডেলিটিজটো আহিবই, এছ এছ এল চি ফাইনেলৰ যিটো ৰিজাল্ট সেইটো থাকিব, ক্লাছ ইলেভেন টুৱেলভৰ কণ্টিনিউৱাছ ইভালুৱেশ্যন। আমি বিভিন্ন শিক্ষাবিদ বা অনুষ্ঠান প্ৰতিষ্ঠানৰ পৰা আমি বিভিন্ন পৰামৰ্শ পাইছোঁ, আটাইবোৰ পৰামৰ্শ চালি জাৰি চাই আমাৰ পৰামৰ্শটো আমি আগবঢ়াইছোঁ আৰু মই ভাবোঁ চৰকাৰৰ পৰা আপোনালোকক অতি সোনকালে সহযোগী কৰিব। গোটেইকেইটা মই আমাৰ চাৰিটা ষ্ট্ৰীম আছে, আমাৰ দুই ধৰণৰ ছাত্ৰ ছাত্ৰী আছে, এটা হ'ল ৰেগুলাৰ ষ্টুডেণ্ট আৰু বাকীখিনি হ'ল এন আই পি নন ইনষ্টিটিউচনেল প্ৰাইভেট বুলি কয় কাউন্সিলে। তাত দুই দুটা কেটেগৰী ষ্টুডেণ্ট আছে আৰু তাৰে মাজতে আকৌ চাৰিটা ষ্ট্ৰীম আছে, আৰ্ট ছায়েন্স কমাৰ্চ আৰু ভকেশ্যনেল। আৰু প্ৰতিটো ষ্ট্ৰীমৰ কাৰণে আমাৰ সুকীয়া পৰামৰ্শ আছে, সুকীয়া আমাৰ পৰামৰ্শ আছে, সেইমতে মূল্যায়ন কৰা হ'ব। মই ভাবোঁ এইবাৰ ভাৰতবৰ্ষৰ ক'তো পৰীক্ষা হোৱা নাই আৰু তেওঁলোকে যি মেথড যি পদ্ধতি অৱলম্বন কৰিছে আমিও সেই পদ্ধতি অৱলম্বন কৰিছোঁ, গতিকে সেই পিনৰ পৰা আমাৰ ছাত্ৰ ছাত্ৰীসকল কোনো কাৰণতে ক্ষতিগ্ৰস্ত হ'ব বুলি মই নাভাবোঁ। ছাত্ৰ ছাত্ৰী উপকৃত হোৱাকৈ আমাৰ যিটো আৰ্হি সেইটো কৰা হৈছে, গতিকে যদিহে ছাত্ৰ ছাত্ৰী উপকৃত কৰাটোৱেই যদি ৰাহি হয় তেনেহ'লে নিশ্চয় আমি অনুমান কৰিব পাৰোঁ যে বঢ়াৰ সম্ভাৱনা আছে, বঢ়াৰ সম্ভাৱনা আছে, কিন্তু একেষাৰ কৰি দিব নোৱাৰি। তেওঁলোকৰ কাৰণেও আমাৰ পৰামৰ্শ আছে, যিসকল ছাত্ৰ ছাত্ৰী এই মূল্যায়ন পদ্ধতিটোত সন্তুষ্ট নহয়, কিন্তু এতিয়াতো ক'তো কোনো ধৰণৰ পৰীক্ষা পতাৰ পৰিৱেশ নাই, কোনো ধৰণৰ পৰিৱেশ পৰীক্ষা অনুষ্ঠিত কৰাৰ পৰিৱেশ নাই, গতিকে সেইসকল ছাত্ৰ ছাত্ৰীৰ কাৰণেও আমাৰ সুকীয়া পৰামৰ্শ আছে আৰু মই ভাবোঁ চৰকাৰে বা কাউন্সিলে আমাৰ এই পৰামৰ্শটো গ্ৰহণ কৰিব যাতে ছাত্ৰ ছাত্ৰী কোনো কাৰণতে ক্ষতিগ্ৰস্ত হ'ব নালাগে। প্ৰেক্টিকেল পৰীক্ষা আমাৰ সৰহভাগ ছাত্ৰ ছাত্ৰীৰে হৈ গৈছিলে, কিন্তু দুই এটা আমি গম পাইছোঁ, দুই এটা কেন্দ্ৰত ৰেড জ'ন বা এনেকুৱা কণ্টেইনমেণ্ট জ'ন এনেকুৱা হৈ যোৱাৰ কাৰণে এটা বা দুটা বিষয়ৰ পৰীক্ষা প্ৰেক্টিকেল পৰীক্ষা হয়তো অনুষ্ঠিত হোৱা নাই, কিন্তু তেওঁলোকৰ পৰীক্ষাটোহে অনুষ্ঠিত হোৱা নাই, কিন্তু প্ৰেক্টিকেল ৱৰ্ক তেওঁলোকে কৰিছে, প্ৰেক্টিকেল এক্সামিনেশ্যন তেওঁলোকে কৰিছে আৰু যিটোৰ কাৰণে অধ্যাপক অধ্যাপিকাসকলে বা শিক্ষক শিক্ষয়িত্ৰীসকলে তেওঁলোকৰ সেই আভ্যন্তৰীণ পৰীক্ষাটো লয়। প্ৰেক্টিকেলৰ দুটা এছপেক্ট থাকে, এটা ইণ্টাৰনেল থাকে, গতিকে আমি তেনেধৰণৰ কথাবোৰৰ ওপৰত যাৰ এটা বা দুটা বিষয়ত পৰীক্ষা হোৱা নাই সেই বিষয়লৈ আমি মনোযোগ দিছোঁ। নহয় এতিয়া চাওক, সেই কথাটো হ'ল কাউন্সিলৰ ফালৰ পৰা কলেজ বা শিক্ষানুষ্ঠানসমূহলৈ নিৰ্দেশনা দিয়া আছে, কোনোবাই যদি পৰীক্ষা পতা নাই, কোনোবাই যদি পৰীক্ষা পতা নাই বা ছাত্ৰ ছাত্ৰীসকলে যদি পৰীক্ষা দিয়া নাই কোনোবা ছাত্ৰ ছাত্ৰীয়ে, সেইটো এটা বেলেগ দিশ, সেইটো এটা বেলেগ দিশ, সেইটো আমাৰ পৰীক্ষাৰ মূল্যায়নৰ পদ্ধতি সেইটো সামৰিব নোৱাৰে, মূল্যায়নৰ পদ্ধতি সেইটো সামৰিব নোৱাৰে, কিন্তু সেই ছাত্ৰ ছাত্ৰীসকলৰ কথা শিক্ষকসকলেহে জানিব প্ৰত্যক্ষভাৱে। আৰু মই আপোনালোকক এইটো কথা ক'ব ভাল পাইছোঁ যে এইবাৰ যিটো আমাৰ মূল্যায়নৰ পদ্ধতি ইয়াত শিক্ষকসকলৰ শিক্ষক শিক্ষয়িত্ৰীসকলৰ ভূমিকা আছে, প্ৰত্যক্ষ ভূমিকা আছে। ফলাফলটো 31 জুলাই সেইটোতো সৰ্বোচ্চ ন্যায়ালয়ে ঠিক কৰি দিছে, দশম শ্ৰেণীৰ পৰীক্ষা এইটো যিটো আমাৰ এখেতে কৈছে ভালকৈ, কিন্তু কিমান পাৰ্চেণ্টেজ লৈছোঁ সেইটো মই আপোনালোকক ক'ব নোৱাৰোঁ এতিয়া। আৰু এই বছৰটোত দুই বছৰ এই যোৱা একাডেমিক ছেশ্যনটোত তেওঁলোকৰ একাডেমিক এক্টিভিটিজখিনি, ছাত্ৰ ছাত্ৰীৰ একাডেমিক এক্টিভিটিজখিনি প্ৰতি আমি মনোযোগ দিছোঁ। হয়, আৰু এটা ইণ্টাৰনেল মেকানিজিম এটা থাকে, সেইটো সকলোক মানে মানে পৰীক্ষা পতা যিবোৰ অনুষ্ঠান, কৰ্তৃত্বশীল অনুষ্ঠান, বিশ্ববিদ্যালয় বা বোৰ্ড বা কাউন্সিল যিয়ে নকওঁ আমি, তেওঁলোকৰো এটা নিজৰ হেৰি থাকে আৰু সেইটো ঠিক তেনেধৰণে ৰাজহুৱা কৰা কথাও নহয়, কিন্তু আমাৰ সেই বিষয়েও আমাৰ ইয়াত উল্লেখ আছে। 31 জুলাইৰ আগত নিৰ্দেশনা দিছে, সৰ্বোচ্চ ন্যায়ালয়েও নিৰ্দেশনা দিছে যে যিসকলে এই এই মূল্যায়ন পদ্ধতিটো তেওঁলোকৰ কাৰণে বোৰ্ড বা কাউন্সিলে পৰীক্ষা পাতিব লাগে।